হ্যালো ফ্রেন্ড, স্বাগতম জানাইছো মোর চ্যানেল আসাম রোস্টার এসআরএফ লৈ। যেনেদরে মই কৈছিলোঁ যে আৰু এটা ভিডিও বনাই দিম যেতিয়া বাচ্চাবোৰ ফুটিব তেতিয়া, সেইকাৰণে আজিৰ ভিডিওটো আপোনালোকে চাব পাৰি আছে কেনেদৰে বাচ্চাবোৰ কণীৰ পৰা বাহিৰ হৈ আছে। ইয়াত আপোনাৰ কোয়েলবাৰ্ড বেছি আছে, মই কোয়েলবাৰ্ডৰ 600 কণী বহাই দিছিলোঁ, তাৰে 500 অলৰেডি উঠিছে, আপোনালোকক দেখাই আছোঁ ৰ'ব। খুব ভাল ৰেজাল্ট পাইছোঁ মেচিনখনত, মিনিমাম ধৰক আপোনাৰ 85 কণী ফুটি দিছে। যেনেদৰে ইয়াৰ আগৰ ভিডিঅ'টোত খুব ভালকৈ বুজাই দিছিলোঁ যে আপুনি কোয়েলবাৰ্ড পুহি কেনেকৈ লাভান্বিত হ'ব পাৰে, ইহঁত 40 পিছৰ পৰা কণী দিয়া আৰম্ভ কৰে আৰু 18 মাহলৈকে কণী দিয়ে। কোনোবা যদি বিচাৰে মোৰ পৰা বাচ্চাবোৰ কিনিও পুহিব পাৰে। আৰু কিছু মই টাৰ্কি আৰু চিল্কিও বহাই দিছোঁ, সেইবোৰ উঠোঁতে ধৰক আৰু 10 লাগিব। যেতিয়া উঠিব আৰু এটা ভিডিঅ' বনাই দিম লাগে টাৰ্কি আৰু চিল্কিৰ কাৰণে। এইবোৰ বাচ্চা মেচিনৰ পৰা বাহিৰ কৰি অনা হৈছে। ইয়াত আপোনাৰ কোয়েলবাৰ্ড আৰু অলপ লোকেল মুৰ্গীৰ পোৱালি আছে, যাক আমি লাইটৰ জৰিয়তে খুব ভাল এটা টেম্পাৰেচাৰত ৰাখিছোঁ। খোৱাৰ কাৰণে দানা আৰু পানী দিছোঁ আৰু মাল্টিভিটামিন আৰু কেলছিয়াম খোৱাম, এতিয়ালৈকে দিয়া নাই। কোয়েলবাৰ্ডৰ কোনো ভেকচিন নালাগে, কিন্তু লোকেল মুৰ্গী বাচ্চাকেইটাক দিব লাগিব যেতিয়া 7 হ'ব তেতিয়া, এতিয়ালৈকে 7 হোৱা নাই, সেইকাৰণে দিয়া নাই। কোনোবাৰ যদি ইচ্ছা আছে পোৱালি নি কেনে পোহাৰ, মোৰ পৰা ল'ব পাৰিব। ইয়াৰ পিছৰ ভিডিঅ'টোত মই দেখুৱাই দিম কোয়েলবাৰ্ডক কি কি মেডিচিন খুৱাব লাগে যাতে বাচ্চাবোৰ শক্তিশালী হৈ উঠে আৰু সোনকালে কণী দিয়ে। ঠিক আছে বন্ধুসকল, আজিৰ ভিডিঅ'টো বেছি আৰু লম্বা নকৰোঁ। ভিডিঅ'টো পাৰিলে লাইক কৰি দিব আৰু ভিডিঅ'টো নেক্সট ভিডিঅ'টো পোৱাৰ কাৰণে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। থেংক ইউ।